ই 23 days মোৰ প্ৰিলিমছ আছিলে আৰু মেইনছত হি 4 মাহ কোচিং সেন্টাৰ বহুত আছে অসমত আপুনি ডিগবৈ হয় অসমৰ বহুত কেটা কোচিং সেন্টাৰৰ ভিতৰত যদি মই এছপিএম চুজ কৰিব বিচাৰো কিয় কৰিম হেল্ল' এভৰিওৱান গুড মৰ্ণিং কি খবৰ আপোনালোক সকলোৰে আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে কুশলে আছে আৰু মই কুহিয়া আপোনালোক সকলোকে পুনৰবাৰ মোৰ নতুন এটি ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেল আৰু মোৰ ফেচবুক পেজ কুহি ডাবল থ্ৰীলৈ স্বাগতম জনাইছোঁ আৰু মই আৰু মোৰ লগত আছে আজি ভণ্টি আমি দুয়োগৰাকী আহি আছোঁ গুৱাহাটীলৈ বুলি কিয় আহিছোঁ কি কথা সেই সকলোখিনি আজি আপোনালোকক ভিডিঅ' যোগে জনাম আৰু এটা কথা মোৰ মনলৈ আহিলে লগতে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কিমানটো সঁচা কিমানটো মিছা সেই কথা অৱশ্যে আপোনালোকে ভালকৈ ক'ব পাৰিব কিন্তু যেতিয়া আমি বিয়া হৈ আন এখন ঘৰৰ বোৱাৰী হৈ যাওঁ প্ৰায় সংখ্যক বোৱাৰীয়ে নিজৰ সংসাৰখনৰ লগতে শহুৰ শাহু স্বামী ননন দেৱৰ তাৰপাছত আহিলে সন্তান সকলোৰে দায়িত্ব পালন কৰোঁতে কৰোঁতে নিজৰ সপোনটো ক'ৰবাত নহয় ক'ৰবাত লুপ্ত হৈ যায় কেতিয়াবা বিসৰ্জন দিবলগীয়া হয় কও কৈছোঁ প্ৰায় সংখ্যক বোৱাৰী মই সকলো বুলি কোৱা নাই কিন্তু কেতিয়াবা আমি ভাবি চাওঁনে যে সকলোখিনি দায়িত্ব পালন কৰিও আমি নিজৰ সপোনটো পূৰণ কৰিব পাৰোঁ তেনেকুৱা ধৰণৰ এটা জীয়া কাহিনী তেনেকুৱা ধৰণৰ এটা সঁচা কাহিনী আজি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ আৰু ফাইনেলি ভণ্টি আৰু মই আহি পালোহি গুৱাহাটীতে থকা টাইম স্কুৱেৰ মল য'ত আছে SPM IS একাডেমি চিভিল ছাৰ্ভিচৰ কিছুমান কোৰ্চৰ বিষয়ে আজি মই জানিবলৈ ইয়ালৈ আহিছোঁ কেতিয়াবা কিছুমান পৰীক্ষা দিয়াৰ আগত আমি জনাটো উচিত যে কেনেকুৱা ধৰণৰ কোৰ্চ কেনেকুৱা ধৰণৰ চিলেবাছ কেনেকৈ আমি পঢ়িম নিজকে আমি কেনেকৈ প্ৰিপেৰেশ্যন কৰিলে আমি সেই পৰীক্ষাটো উত্তীৰ্ণ হ'ব পাৰিম গতিকে মই SPM IS একাডেমিলৈ আহিছোঁ আহি পেলাই দেখিলোঁ তেওঁলোকৰ আজি এটা খুব ধুনীয়া ইভেণ্ট আছে ফেলিচিটেশ্যন চেৰেমনি সদ্য ঘোষিত APSC পৰীক্ষাত যিসকল SPMৰ পৰা উত্তীৰ্ণ হৈছে তেওঁলোকক আজি ইয়াত সম্বৰ্ধনা দিয়াৰ ব্যৱস্থা কৰা হৈছে সঁচাকৈ বহুত বেছি ভাল লাগিছে আজি দিনটোত আহিবলৈ পাই আৰু এটা কথা জানি মোৰ বহুত বেছি আনন্দ লাগিছে যে অল অভাৰ অসমত লাষ্ট ইয়াৰ যিখিনি পোষ্ট আছিলে 913 পোষ্টৰ 689 পোষ্টৰ কেণ্ডিডেটখিনি আছিলে SPMৰ 689 SPMৰ কেণ্ডিডেটে APSC ক্ৰেক কৰিছে সঁচাকৈ ভাল লগা খবৰ আৰু ডাইৰেক্টলি আজি তেওঁলোকৰ লগত যদি কথা পাতিবলৈ পাওঁ সঁচাকৈ মোৰ বহুত বেছি ভাল লাগিব গতিকে বেছি দেৰি নকৰোঁ ইয়াত বহুকেইগৰাকী ব্যক্তি উপস্থিত আছে SES APS BDO বিভিন্ন কেইগৰাকী আছে গতিকে ডাইৰেক্টলি তেওঁলোকৰ লগত অকণমান কথা পাতিম এগৰাকী ব্যক্তিৰ সৈতে আপোনালোকক চিনাকি কৰাই দিম যিসকলে ভাবে যে এতিয়া বিয়া বাৰু হ'লোঁ এতিয়া আৰু কোনো মতলব নাই এতিয়া সংসাৰ চোৱাৰ দায়িত্ব আৰু যিসকলে বিয়া হ'ল তাৰপাছত যিসকলে ভাবে যে এতিয়া ল'ৰা ছোৱালী পালোঁ বিয়া বাৰু হ'লোঁ সংসাৰত দায়িত্ব সোমাই গ'লোঁ এতিয়া আৰু নহ'ব তেওঁলোকৰ কাৰণে এটা বেলেগ উদাহৰণ বেলেগ এটা মই দেখুৱাম আৰু আপোনালোকৰ লগত চিনাকি কৰাই দিম মেম বাইদেউ নমস্কাৰ নমস্কাৰ আপোনাৰ নাম আৰু ৰেংকটো ক'বচোন মোৰ স্মিতাশ্ৰী বৰুৱা আৰু মই ACS 28 ৰেংকত পাইছোঁ আৰু আপোনাৰ অকণমান এইটো বয়স কিমান আছে ইয়াৰ বয়স এতিয়া 11 months হয় আৰু কিছুমান মানুহে ভাবে যে বিয়া বাৰু হ'লোঁ সংসাৰ কৰিলোঁ ল'ৰা ছোৱালী হ'ল এতিয়া আৰু মোৰ মানে লাইফত আগবাঢ়িব নোৱাৰিম বা পঢ়া শুনাখিনি কণ্টিনিউ কৰিব নোৱাৰিম তেওঁলোকৰ বাবে আপুনি কি ক'ব মই এইটোৱে ক'ব বিচাৰোঁ যে নিজৰ যদি ইচ্ছা শক্তি থাকে তেতিয়া মানুহে যিকোনো কাম মানে কামত আগবাঢ়িব পাৰে আৰু সাফল্যতা মানে অৰ্জন কৰিব পাৰে আৰু তাত নিশ্চয়কৈ নিজৰ ফেমিলি মেম্বাৰ্ছৰ ছাপৰ্ট আৰু এটা পজিটিভ এনভাইৰনমেণ্টো বহুত দৰকাৰ হয় আৰু সেইখিনিৰ কাৰণে মই মোৰ মানে ইনলজ আৰু মোৰ মা ঘৰৰ মানুহ আনকি বেবীটোৰো আৰু ভগৱানৰো মই সেয়া থেংক ইউ ক'ব লাগিব মোৰ একচুৱেলি ননদেও পাইছে তাই মোৰ পিছতে 29 ৰেংকতো পাইছে দেই চ' সেইকাৰণে একেখন ঘৰৰে মানে জীয়ৰী আৰু বোৱাৰী মাহঁতে যেনেকৈ জীয়েকক পঢ়াইছে তেনেকৈ বোৱাৰীককো পঢ়িবলৈ সুবিধাখিনি দিছে এইটো বহুত ইম্পৰ্টেণ্ট আৰু এইটো মেছেজে মই মানে আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি পাছ হোৱাটো বিচাৰোঁ আৰু এটা কথা মই কওঁ প্ৰেগনেঞ্চি টাইমৰ পৰা চাগে হয় হয় পৰীক্ষা বেবী ডেলিভাৰীৰ পিছত চাগে পৰীক্ষা মোৰ ইনফেক্ট 23 days মোৰ প্ৰিলিমছ আছিলে আৰু মেইনছত সি 4 মাহ এটা ব্ৰেষ্ট ফিডিং বেবী আৰু চ' মই মেইনছৰ মাজতো ইয়াক আহি পেলাই ফিড কৰিহে মই আকৌ নেক্সট পেপাৰখন দিছিলোঁ একাগ্ৰতা নিজৰ কামৰ প্ৰতি যেতিয়া মানুহৰ আস্থা থাকিব একাগ্ৰতা থাকিব নিজৰ কাম ভালকৈ যেতিয়া কৰিব নিজৰ কামক যেতিয়া সন্মান কৰিব নিজৰ কামটো সম্পূৰ্ণ হ'বলৈ যেতিয়া মানুহে চেষ্টা কৰিব তেতিয়া সেই সপোনে এদিন দৃঢ়ক ৰূপ নিশ্চয়কৈ পাব যি সপোনে মানুহক শুবলৈ নিদিয়ে যি সপোনে কষ্ট কৰিবলৈ দুগুণ সাহস দিয়ে সেই সপোনেতো সফলতা নিশ্চয়কৈ পাব গতিকে নিজৰ সপোনটোক নিজৰ কামটোক যদি আমি নিজৰ এনাৰ্জি হিচাপে লৈ পেলাই আগবাঢ়ি যাওঁ ডেফিনেটলি এদিন ছাকচেছ আমাৰ অনিবাৰ্য
আৰু ইয়াত যিসকল ব্যক্তিক আমি মই লগ পাইছোঁ প্ৰত্যেকৰ চকুত মই পজিটিভিটি দেখা পাইছোঁ, প্ৰত্যেকৰ চকুৱে এটা আনচাৰে দিছে যে মই পাৰিম, মই কষ্ট কৰিছোঁ, মই এদিন সফলতা লাভ কৰিবই লাগিব। গতিকে যেতিয়া আমি নিজৰ কনফিডেণ্ট লেভেলটো ষ্ট্ৰং কৰি ৰাখোঁ, নিজৰ ইচ্ছা শক্তিক যেতিয়া আমি আগবঢ়াই লৈ যাওঁ, যেতিয়া আমি নিজে ভাবোঁ যে পাৰিম বুলি, তেতিয়া ডেফিনেটলি এদিন সফলতা আমাৰ হাতৰ মুঠিত আহিবই লাগিব। এপিএছ ৰেংক 32 মই আগতে অফলাইন কোচিং কৰিছিলোঁ, তেতিয়া মানে এইটো ভাবিছিলোঁ মানে কষ্ট হয়, মানে মোৰ মানে আবেলি পঢ়িবলৈ সময় নাথাকে, ভাবিলোঁ এইবাৰ অনলাইনে লওঁ বুলি এই এপিএছচি কোচিংটো। তেতিয়া তেনেকৈ মানে অনলাইনত যেনেকৈ ইয়াত ক্লাছ হয় সেইটোৱে ষ্ট্ৰীম কৰে, তো সেনেকৈয়ে নিজৰ ক্লাছ হৈছে বুলি ভাবি ক্লাছত বহি আছোঁ বুলি ভাবি তেনেকৈ কৰিছিলোঁ আৰু ক্লাছটো। সেইটো এবাৰ আপোনাৰ ফাৰ্ষ্ট এটেম্প আছিল? ফাৰ্ষ্ট এটেম্প আছিল। এছপিএমত একচুৱেলি ছাৰহঁতে বহুত কষ্ট কৰে আৰু সেইটো কষ্টটো আমিও দেখা পাওঁ, ছাৰহঁতৰ কষ্টটো দেখি মানে আমাৰো মানে কষ্ট কৰিবলৈ সেইটো নিজে মটিভেট হৈ যাওঁ ছাৰক দেখি। বিডিঅ' ৰেংক 44 মোৰ ঘৰ শদিয়া। এইটো ভবা নাছিলোঁ যে বিডিঅ' পাম বুলি, কিবা এটা ভাবিছিলোঁ কিবা এটা চাকৰি পালেই হ'ব। আপোনাৰ এইটো মানে ফাৰ্ষ্ট এটেম্প আছিল? হয় ফাৰ্ষ্ট এটেম্প। ফাৰ্ষ্টগৰাকী ব্যক্তিৰ লগত মই চিনাকি কৰাই দিব বিচাৰিছোঁ, মৰিগাঁৱৰ হয় তেওঁ, আৰু তেওঁ কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলে, ক'ৰ পৰা কৰিছিলে সকলোখিনি মই আপোনালোকক জনাম। নমস্কাৰ জনাইছোঁ। হয় নমস্কাৰ, ধন্যবাদ। ফাৰ্ষ্ট এটেম্প আছিলে এইবাৰ, ফাৰ্ষ্ট এটেম্পৰ এই দিছোঁ আৰু এছপিএমে, মই এছপিএমত মেইনছৰ ক্ৰেছ কোৰ্চ লৈছিলোঁ, 3 মান্থছৰ এটা ক্ৰেছ কোৰ্চ পায় আৰু তাতে লৈছিলোঁ। এই মোৰ আগতে ইমান নলেজ নাছিলে এইটো পৰীক্ষাৰ বিষয়ে। তাৰপিছত এনেকৈ মই 2020 চনৰ পৰাই কিন্তু দেই এছপিএমত মানে নিউজ পেপাৰ এনালিচিছ এটা ওলায়, ডেইলি নিউজ পেপাৰ এনালিচিছ মই সেইটোৱে চাই থাকোঁ মানে বেলেগবোৰ এক্সামৰ কাৰণে। কিন্তু মানে এনেই বিশেষকৈ আপোনাৰ মেইনছৰ বা এনেকৈ এপিএছচি চিচিৰ কাৰণে প্ৰিপেয়াৰ কৰোঁ বুলি ক'লে মই যোৱা বছৰ জানুৱাৰীৰ পৰাহে প্ৰিপেয়াৰ কৰিছোঁ মানে। আপোনালোকে এটা কথা মন কৰিলেনে, যিসকল ব্যক্তিৰ সৈতে মই ইতিমধ্যে কথা পাতিলোঁ তেওঁলোকৰ এয়া আছিলে ফাৰ্ষ্ট এটেম্প, এছপিএম আইএছ একাডেমিত ক্লাছ কৰাৰ পিছত তেওঁলোকৰ ফাৰ্ষ্ট এটেম্পতেই ছাকচেছ লাভ কৰিছে। মই আহিছোঁ ওপৰলৈ সম্পূৰ্ণ কষ্টৰ বিষয়ে আঁঠিগুৰি মাৰি জানিবৰ কাৰণে। মই কামিন মেম, ইয়েছ প্লিজ কাম, প্লিজ হেভ এ ছিট, থেংক ইউ। আমি বহুতে এপিএছচি পৰীক্ষা দিব বিচাৰোঁ নহয়নে, কিন্তু সমস্যা এটাই যে আমাক গাইড কৰা কোনো নাই, আমি কেনেকৈ আৰম্ভ কৰিম, পঢ়া শুনাখিনি ক'ৰ পৰা ষ্টাৰ্ট কৰিম, অযথা কিছুমান কিতাপ পঢ়ি একো লাভ নাই, ঢেৰ কিতাপ পঢ়াৰো কোনো প্ৰয়োজন নাই, চিলেবাছ ৱাইজ কেনেকৈ আমি আমাৰ কোৰ্চটো আমি কমপ্লিট কৰিব পাৰিম, সমস্ত কথাখিনি তেওঁৰ পৰা জানিব বিচাৰিছোঁ। আৰু সঁচাকৈ খুব ধুনীয়াকৈ তেওঁ বুজাই দিছে যে কোৰ্চটো কেনেধৰণৰ হয়, কি হয়, কেনেকৈ পঢ়িলে আমি আমাক আগুৱাই নিব পাৰিম, আৰু এপিএছচি পৰীক্ষা পাছ কৰিবৰ কাৰণে একচুৱেল বস্তু কোনখিনিৰ প্ৰয়োজন। আমাৰ ইয়াতে একচুৱেলি অনলাইন আৰু অফলাইন দুটা মিডিয়ামতে ক্লাছেছখিনি কৰোৱা হয়, দুটা মাধ্যমতে। চ' কোৰ্চটো আমাৰ 1 ইয়াৰৰ হয়, চ' আমাৰ যিহেতুকে আপুনি গম পায় এপিএছচি বা ইউপিএছচি তিনিটা ফেজত এক্সাম হয়, ৰাইট, প্ৰি মেইনছ ইণ্টাৰভিউ, চ' সেই তিনিটা ফেজে আমি কভাৰ কৰিম আৰু বেচিক্সৰ পৰা গাইডেঞ্চখিনি দিয়া হয়, মানে এনচিইআৰটি লেভেলৰ পৰা শিকোৱা হয় ষ্টুডেণ্টছখিনি, এণ্ড লগতে আমি বুকলেটছখিনিও প্ৰভাইড কৰোঁ। বুকখিনি ইয়াৰ পৰা দিয়া? ইয়েছ। চ' সেইখিনি বুকছখিনি সাফিচিয়েণ্ট হৈ যায়, ৰেষ্ট তেওঁলোকে বেলেগ একো বুক প্ৰেফাৰ নকৰিলেও হৈ যায়, সেইখিনি আমাৰ ফালৰ পৰা কমপ্লিমেণ্টৰি দিয়া হয়। আৰু অনলাইন আৰু অফলাইন বুলি আমাৰ ক্লাছেছ বেলেগ বেলেগ নহয়, আমাৰ ছেইম টাইমত, মানে অফলাইনত যিটো ক্লাছ চলি থাকে ছেইম টাইমত আমাৰ অনলাইনত ক্লাছটো লাইভ হয়। এণ্ড ইন কেছ আমাৰ সদায় আমি বিচাৰোঁ যে আমি এবাৰ ক্লাছটো এটেণ্ড কৰাৰ পিছত আৰু এবাৰ চাবলৈ বিচাৰোঁ ৰিভিজনৰ কাৰণে, চ' সেইটো কাৰণে আমি কি কৰোঁ, ৰেকৰ্ডেড ক্লাছৰ যোনটো আমাৰ ফেচিলিটি আছে সেইটো আমি প্ৰভাইড কৰোঁ। এই কথাটো জানি ভাল লাগিলে যে অফলাইন ক্লাছৰ সময়তেই একেটা সময়তে অনলাইন ক্লাছটো তেওঁলোকৰ চলি থাকে, যদি মই ব্যস্ত থাকোঁ সেই সময়খিনিত মই অনলাইন ক্লাছটো এটেণ্ড কৰিব নাই পৰা, তেন্তে পিছত মই তেওঁলোকৰ ৰেকৰ্ডিং ভিডিঅ'টো মই প্লে কৰি মই চাই ক্লাছটো এটেণ্ড কৰিব পাৰোঁ। লগে লগে মোৰ জানিবলৈ মন গ'ল, চাবলৈ মন গ'ল তেওঁলোকৰ অফলাইন ক্লাছ। তেওঁক মই সুধিলোঁ যে বৰ্তমান ক্লাছ চলি আছে নেকি, তেতিয়া তেওঁ ক'লে যে হয় বৰ্তমান ক্লাছ চলি আছে, অফলাইন ক্লাছ হৈ আছে। আৰু বেছি দেৰি নকৰিলোঁ, একদম গৈ মই ক্লাছৰুম পালোঁ আৰু এয়া হৈছে ক্লাছৰুম। সঁচাকৈ ক্লাছৰুমটোত সোমোৱাৰ পিছত মোৰ এনেকুৱা অনুভৱ হৈছে যেন সঁচাকৈ মই এছপিএমত অফলাইন ক্লাছে জইন কৰি দিওঁ, ইয়াত ক্লাছ কৰোঁ। তেনেকুৱা এটা পৰিৱেশ, ছাউণ্ড ছিষ্টেম সাংঘাতিক ধুনীয়া, প্ৰত্যেকগৰাকী ষ্টুডেণ্টে যেন শুনা পায়, প্ৰত্যেকগৰাকী ষ্টুডেণ্টৰ যেন সুবিধা হয় তেনেকৈ ছাউণ্ড ছিষ্টেম ৰখা হৈছে। এটা ডিজিটেল ক্লাছৰুম যিহেতু ছেম টাইমত অনলাইন ক্লাছো চলি থাকে, গতিকে খুব ধুনীয়া ব্যৱস্থা কৰি ৰখা হৈছে আৰু খুটি নাতি মাৰি বুজাই যদি কাৰোবাৰ সমস্যা থাকে, যদি কোনোবাই বুজি নাপায় ছেম সময়তে সেই সকলোখিনি খোকোজা তেওঁলোকে দূৰ কৰে আৰু খুব ধুনীয়াকৈ ক্লাছখিনি কৰে। আৰু নোট ডাউন কৰাৰ সুবিধাৰ কাৰণে সকলোখিনি ব্যৱস্থা কৰি দিয়া হৈছে। বিশ্বাস কৰক, মোৰ এনেকুৱা লাগিছে মই ইয়াতে এডমিশ্যন ল'ম, ইয়াতেই মই পঢ়া শুনা কৰি কিবা এটা কৰাৰ এটা হেঁপাহ। আৰু যদি আপোনালোকেও বিচাৰি আছে যে এটা বেষ্ট
কোচিং চেণ্টাৰ, তেতিয়াহ'লে ডেফিনেটলি মই আপোনালোকক ক'ম যে এছ পি এম আই এছ একাডেমি আপোনালোকে চুজ কৰিব পাৰে। সাংঘাতিক এটা ভাল লগা ইনষ্টিটিউট, সাংঘাতিক ভাল লগা এটা পৰিৱেশ, কাৰণ ইয়াত যিধৰণে ক্লাছ কৰিছে, ইয়াত যিধৰণে তেওঁলোকে শিকাইছে বুজাইছে, সঁচাকৈ খুব ধুনীয়া এটা ডিচিপ্লিন। আৰু ভয় কৰিবলগীয়া একো নাই, আপুনি যদি এবাৰ বুজি পোৱা নাই, তেওঁলোকে বাৰ বাৰ বুজাইছে। এটাই কথাই তেওঁলোকে বিচাৰে যে আপোনাৰ ছাকচেছ, আপুনি এ পি এছ চি পাছ কৰিব লাগে, আপুনি এ পি এছ চি ক্ৰেক কৰিব লাগে, তাৰ কাৰণে যিখিনি কৰিব লাগে তেওঁলোকে কৰিবলৈ ৰেডি আছে। লগতে মই এবাৰ বুকখিনি চালোঁ, যিখিনি কিতাপ তেওঁলোকে প্ৰভাইড কৰে, আছামিজ মিডিয়াম হওক, আপুনি ইংলিছ মিডিয়াম হওক, তেওঁলোকে বুক আপোনাক প্ৰভাইড কৰিব চিলেবাইজ ৱাইজ, যিখিনি আপুনি পঢ়িব লাগে, যিখিনি আপোনাৰ প্ৰয়োজনীয় সেই কিতাপখিনি আপোনালোকক তেওঁলোকে প্ৰভাইড কৰিব। আৰু তাৰ কাৰণেও চিন্তাৰ কোনো বিষয় নাই, এক্সট্ৰা আপুনি বুকছ কিনিব নালাগে, এক্সট্ৰা কোনো ধৰণৰ কিতাপ আপুনি কিনি পেলাই পঢ়াৰ কোনো প্ৰয়োজন নাই। একচুৱেলি তেওঁলোকৰ তাৰ পৰা যিখিনি আপোনাক পঢ়িবলৈ কয়, যিখিনি বুকছ তেওঁলোকে প্ৰভাইড কৰে, সেইখিনি পঢ়িলে আচলতে এনাফ বুলি তেওঁলোকে মোক জনাইছে। আৰু সঁচাকৈ যিখিনি নোটছ তেওঁলোকে দিব, যিখিনি কোৰ্চটো কমপ্লিট কৰিবৰ কাৰণে যিখিনি প্ৰয়োজন, আমি এটা পৰীক্ষা পাছ কৰিবৰ কাৰণে যিখিনি যিখিনি বস্তুৰ প্ৰয়োজন, সেইখিনি কিতাপ তেওঁলোকে তাৰ পৰাই আমাক প্ৰভাইড কৰিব। আৰু মোৰ দৰে আপুনিও যদি ভাবি আছিলে যে এ পি এছ চি পৰীক্ষা দিবৰ কাৰণে মই কেনেকৈ আগবাঢ়িম, তেন্তে মই ভাবোঁ আজিৰ ভিডিঅ'টো আপোনাক অকণমান হ'লেও হেল্প কৰিছে। গতিকে বেছি দেৰি কৰি থাকিব নালাগে, এছ পি এম আই এছ একাডেমীৰ লগত আপুনি যোগাযোগ কৰক, অনলাইন বা অফলাইন ক্লাছ আপুনি এটেণ্ড কৰক, আৰু আপোনাৰ সপোনটো পূৰণ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণভাৱে সহায় কৰিব, সম্পূৰ্ণভাৱে লগ দিব এছ পি এম আই এছ একাডেমী। গতিকে কণ্টেক্ট ডিটেইলছ তেওঁলোকৰ মোৰ ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে কণ্টেক্ট কৰিব পাৰে। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগে লগে আজিৰ ভিডিঅ'টো পৰা মই কুঁহিয়া ল'ব বিচাৰিছোঁ বিদায়, নতুন এটি ফিডৰ সৈতে আপোনালোকক লগ পাম। গতিকে তেতিয়ালৈকে চাই থাকিব মোৰ ইউটিউব চেনেল কুহি ডাবল টি, আৰু যিসকলে পেজৰ পৰা চাই আছে আপোনালোককো জনাইছোঁ বহুত বহুত বেছি ধন্যবাদ। তেন্তে আজিলৈ লৈছোঁ বিদায়, টাটা বাবাই, লাভ ইউ অল, হেভ এ নাইচ ডে, বাবাই।